প্রথমে মই নিতা কিচেন চ্যানেললে সকলোকে স্বাগতম জানালো আজি মই বনাবলে লৈছো তিল আৰু বাদামৰ লাড়ু আপোনালোকে তিল আৰু বাদামৰ লাড়ু কেতিয়াবা খাইছেনে আসলতে আমি যিকোনো ফেস্টিভেলৰ সময়তে যিকোনো পিঠা হওক লাড়ু হওক এবিলাক বনাও কিন্তু কেতিয়াবা আমাৰ খুবেই মন যায় এই লাড়ু পিঠা খাবলৈ আৰু আজি মোৰো মন গ'ল সেইবাবে ভাবিলোঁ এই তিল আৰু বাদাম দি লাড়ুটো বনাওঁ আৰু আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰোঁ আহকচোন আজিৰ এই তিল আৰু বাদামৰ লাড়ুটো মই কিদৰে বনালোঁ আপোনালোকক দেখুৱাওঁ প্ৰথমে মই গেছৰ ওপৰত এখন কেৰাহী উঠাই দিছোঁ আৰু কেৰাহীখন গৰম হ'লে তাত মই একাপ ৰঙা বাদাম লৈছোঁ আৰু বাদামখিনি মই প্ৰথমে খুব কম জুইত এনেকৈ ভাজি থাকিম যেতিয়া বাদামখিনিৰ পৰা এটা ধুনীয়া গোন্ধ ওলাব আৰু ওপৰৰ বাকলিবিলাক ভালদৰে এৰখোৱা যেন লাগিব তেতিয়ালৈকে বাদামখিনি ভাজি থাকিব লাগিব আৰু আপোনালোকে এনেকৈ চাব বাদামখিনি যদি বাকলিখিনি ভালকৈ এৰ খাই গৈছে তেতিয়া গেছটো অফ কৰি দিব আৰু এইখিনি ঠাণ্ডা হ'বৰ বাবে এনেকৈ প্লেট এখনত উলিয়াই ৰাখিব এতিয়া সম্পূৰ্ণৰূপে এইখিনি ঠাণ্ডা হ'বলৈ দিম এতিয়া মই পুনৰ গেছৰ ওপৰত কেৰাহী এখন উঠাই দিছোঁ আৰু একাপ বগা তিল লৈছোঁ এতিয়া মই তিলখিনিও বাদাম ভজাৰ দৰেই ইয়াত ভাজি ল'ম তিলখিনিও খুব কম জুইত ভাজিব লাগে আৰু হেতাৰে অনবৰতে এনেকৈ লৰাই থাকিব লাগে চাব যাতে তিলখিনি তলত লাগি নধৰে কাৰণ বেছিকৈ যদি ভজা হয় তিলখিনি কেতিয়াবা তিতাও লাগিব পাৰে সেইবাবে তিলখিনি খুব কম জুইত এনেদৰেই ভাজি থাকিম আৰু যেতিয়া তিলৰ পৰা এটা ধুনীয়া গোন্ধ ওলাব তেতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বৰ বাবে ৰাখি দিম আনফালে ভজা বাদামখিনি ঠাণ্ডা হৈ গৈছে এতিয়া হাতেৰে মোহাৰি মোহাৰি তাৰ ৰঙা বাকলিবিলাক এৰুৱাই পেলাব লাগিব ভালদৰে যেতিয়া ৰঙা বাকলিখিনি এৰ খাই যাব এইখিনি ভালকৈ চালি পেলাব লাগে যাতে বাকলিখিনি একেবাৰে আঁতৰি যায় এতিয়া মই বাদামখিনিৰ পৰা ৰঙা বাকলিখিনি আঁতৰোৱাৰ পিছত বাতি এটাত বাদামখিনি লৈ লৈছোঁ আৰু যিখিনি তিল ভাজি লৈছিলোঁ তিলখিনিও মই বাতি এটাত লৈ লৈছোঁ আৰু এয়া লৈছোঁ একাপ গুড় গুড়খিনি মই একেবাৰে মিহি মিহিকৈ কাটি লৈছোঁ আৰু গোটেইকেইটা বস্তু মই সমান সমান পৰিমাণতে লৈছোঁ এতিয়া মই মিক্সি জাৰ এটা লৈ লৈছোঁ আৰু তাতে ভজা বাদামখিনি মই গুড়ি কৰি ল'ম এতিয়া এয়া বাদামখিনি গুড়ি কৰা হৈ গৈছে মই বাদামৰ গুড়িখিনি এটা চিচাৰ বাউলত উলিয়াই লৈছোঁ পুনৰ আকৌ মিক্সি জাৰটো লৈছোঁ আৰু তিলখিনিও তাতে গুড়ি কৰিব লাগিব আৰু তিলৰ লগতে যিখিনি গুড় আমি একেবাৰে মিহি মিহিকৈ কাটি ৰাখিছিলোঁ একেলগে এইখিনি গুড়ি কৰিব লাগিব এতিয়া তিল আৰু গুড়খিনিও গুড়ি কৰা হৈ গৈছে এতিয়া সেইখিনিও মই বাউলটোত উলিয়াই ল'ম এতিয়া আটাইখিনি মিক্সি জাৰটোৰ পৰা উলিওৱা হৈ গ'ল এতিয়া মই ইয়াতে দি দিম এচামুচ গৰু ঘিউ দিলে এই লাডুটোৰ টেষ্টটো খুবেই ভাল হয় খুব বেছি ঘিউ দিবও নালাগে আপোনালোকে যদি ঘিউ বেয়া পায় তেতিয়া ইলাচীৰ গুড়ি দিলেও হ'ব এতিয়া ভালকৈ হাতেৰে এইখিনি মিক্স কৰি দিব লাগিব এতিয়া লাড়ু বনাবলৈ এইখিনি ৰেডি হৈ গ'ল এতিয়া হাতেৰে মই মুঠিয়াই মুঠিয়াই এনেকৈ টানি টানি লাড়ুখিনি বনাইছোঁ এই লাড়ু বনাবলৈ একেবাৰে সহজ কাৰণ আগতেই যিহেতু আমি বাদাম আৰু তিলখিনি ভাজি লৈছোঁ পিছত আৰু এইখিনি গেছত উঠাই গৰম কৰাৰো প্ৰয়োজন নাই একেবাৰে সহজ এনেদৰেই লাড়ুখিনি বনাব পাৰি কিন্তু ইয়াত বেছিকৈ ঘিউ দি দিব নালাগে নহ'লে বেছি কোমল নিচিনা হৈ যাব আৰু এনেকৈ যদি আপোনালোকে বনাই লাড়ুখিনি টান হ'ব খাবলৈও খুব ভাল হয় এই লাড়ু এই লাড়ুটো যদি আপোনালোকে কেতিয়াও বনাই খোৱা নাই নিশ্চয় এবাৰ বনাই খাই চাব আৰু কেনেকুৱা পালে কমেণ্ট যোগে জনাবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ